উপনির্বাচনত বিহালের কংগ্রেস প্রার্থী হব বিচাৰিছে ভূপেন বৰাই। কিন্তু ভূপেন বৰা প্রার্থী হব বিচৰাৰ পাছতেই উদ্ভৱ হৈছে সমস্যা, কাৰণ বিহালির আসনখন বিচাৰিছে সিপিআই এমএলএও। লোকসভাত মিত্রতা নহল সিপিআই এমএল আৰু কংগ্রেসৰ। উপনির্বাচনত কি হব বিহালির আসনখন সিপিআই এমএলএ বিচৰাক লৈ মন্তব্য কৰিছে প্রদেশ কংগ্রেসৰ সভাপতি ভূপেন বৰাই। বিহালের সিপিআই এমএলৰ ভেটি আছে, সিপিআই এমএলৰ দাবি অমূলক নহয়। সিপিআইএমএল দলে মূলো চিঠি লিখিছে, সিপিআইএমএলে যিটো যুক্তি দিছে সেইটো আপুনি একদম দলিয়াই পেলাব নোৱাৰে, কাৰণ সিপিআইএমএলক আমি 21 চনত ছিটটো এৰি দিছোঁ আৰু সিপিআইএমএলে মই 14 চনত যেতিয়া এম পি খেলিছিলোঁ তেতিয়াও তাত সিপিআইএমএলে 14-15 হাজাৰ ভোট পায়। এতিয়া আমি বিহালীত আগতকৈ ভোট পাইছে কিন্তু বিজেপিটোতকৈতো আমি আগবঢ়া নাই, তাত যদি আকৌ সিপিআইএমএলে আকৌ গুজ হয় বিহালীত ভূপেন বৰাই নির্বাচন খেলিব বুলি চর্চা চলি থকার মাজতে প্রার্থী হওয়ার ইচ্ছা প্রকাশ করে প্রদেশ কংগ্রেসের সভাপতি গৰাকীয়ে কলে বিহালীর বিজেপি কর্মীও মুখ বিচাৰিছে, পিএসির বৈঠকত হে চূড়ান্ত হব প্রার্থী। বিজেপি মানুহে কৈ আছে আপুনি খেলিব লাগিব, আপোনাক মই কৈ দিছো কংগ্রেসের কেজনে কৈছে যদি মই হিচাপ উলিয়াও বিজেপি মানুহ বেছি হ'ব খেলিবলৈ কৈছে, মই খেলোঁ নেখেলোঁ এইটো দলে ঠিক কৰিব কিন্তু মোক বেছিকৈ বিজেপিয়েহে কৈ আছে যে আপুনি বিহালীত খেলক, মই বিচুটিয়ে খাইছোঁ যে মোক লৈ বিজেপি দুইফালে চিন্তা, বেছি পুংখানুপুংখভাৱে উত্তৰ দিব পাৰিম পলিটিকেল এফেয়াৰ্ছ কমিটিৰ মিটিংখন হৈ যোৱাৰ পিছত। আনহাতে পঞ্চায়ত নিৰ্বাচনত কেনেদৰে অৱতীৰ্ণ হ'ব বিৰোধী ঐক্য তাক লৈও চলিছে ব্যাপক চৰ্চা। অখিল গগৈ লুৰিণজ্যোতি গগৈয়ে বিচাৰিছে বিৰোধী ঐক্যৰ উমৈহতীয়া প্ৰাৰ্থী, কিন্তু সমগ্ৰ বিষয়টোত অখিল লুৰিণৰ একমত হলেও জটিলতা আছে বুলি মন্তব্য কৰিলে ভূপেন বৰাই। এটা সমষ্টিত মৰে 200 জনকৈ ৱাৰ্ড মেম্বাৰ দিবলৈ, তাতে আকৌ চিম্বল দিয়া নহয়, চিম্বল নিদিয়াকৈ এতিয়া তৃণমূল পৰ্যায়ত ৰাইজৰ কথা থাকিব, মনটো সব একে আছে, সমস্যা আছে মাজত অলপ টেকনিকেল। লুৰিণ গগৈ ডাঙৰীয়াই কোৱা কথা বা আমাৰ অখিল গগৈ ডাঙৰীয়াই কোৱা কথাৰ লগত মোৰ একো দ্বিমত নাই। আমি এতিয়া সবেই মিলি বহি পেলাই উলিয়াব লাগিব যে তৃণমূল পৰ্যায়ত এই কামটো আমি কেনেকৈ স্মুথলি কৰিব পাৰোঁ। উপনিৰ্বাচনত বিহালী বিধানসভা সমষ্টিটো কংগ্ৰেছে চিপিআই এমএলক এৰি দিবনে নাই, নে লোকসভা নিৰ্বাচনত বৰপেটা লোকসভা সমষ্টিৰ দৰে বিহালীটো দুইটা দলেই থিয় কৰাব প্ৰাৰ্থী, এই সকলো স্পষ্ট হ'ব পিএসি কমিটিৰ বৈঠকৰ পাছতহে। ভিডিঅ' জাৰ্ণেলিষ্ট পৰাকৰ সৈতে হিমাংশু চহৰীয়া, এনবি নিউজ। এনবি নিউজ, সহজ সরল ভাষাত নবভারতর কথা।